বন্ধুসকল, আজিৰ ভিডিঅ'ত আমি কথা পাতিম। তুমি যদি কোনো ছোৱালীৰ সৈতে দীঘলীয়া কৰি কথা পাতিব বিচৰা, ইণ্টাৰেষ্টিং টপিকৰ ওপৰত কথা পাতিব বিচৰা, তেতিয়াহ'লে ঠিক জেগাতে আহিছা। ভিডিঅ'টো শেষলৈকে নিশ্চয় চোৱা। এনেকুৱাত না, সকলো ল'ৰাৰ এটা আশা থাকে, যাক আমি ভাল পাওঁ, যাক আমি পচন্দ কৰোঁ, তাৰ সৈতে বহুত সময় যদি কথা পাতিব পাৰিলোহেঁতেন তেতিয়াহ'লে মজা আহি গ'লহেঁতেন। কিন্তু নোৱাৰা, তুমি নোৱাৰা। কিহৰ কাৰণে? তুমি নাজানাই কেনেকৈ কথা পাতিব লাগে, কোনটো টপিকত কথা পাতিব লাগে, কোনটো কথাৰ পিছত কি উত্তৰ দিব লাগে, তুমি একোৱেই নাজানা। চ' গাইজ, একো সমস্যা নাই, বাছ ভিডিঅ'টো শেষলৈ আরামসে চা। আর তারপর যদি কাম নহয়, তারপর তুমি মোক আরামসে এই পেলায় গালি দিব পারা, একো সমস্যা নাই। সো কিছু বস্তু তুমি লক্ষ্য করব, যেটা তুমি তাই সত্যি কথা পাতা, হব পারে তোমার টপিক নাই, টপিকর তো মানে শেষত কম যে কি টপিকর ওপর কথা পাতিলে যিকোনো ছোৱালী বহুত ইন্টারেস্ট লো পেলায় কথা শুনে বা ভাল পায় আর সেই টপিকর কথা পাতি পেলায়। সো সকলোতকৈ প্রথম যে কাম করব, তাই সত্যি যেতাই তুমি কথা পাতা কিছু বস্তু তুমি নোটিস করব, যে তুমি তাই সত্যি দীঘলীয়া করে কথা পাতিব বিচরা, ইন্টারেস্টিং টপিকর ওপর কথা পাতিব বিচরা, কিন্তু তুমি নাজানা যে টপিক কেনেকৈ চেঞ্জ কৰিব লাগে। ইয়াত তোমার সমস্যা হল এইটো, সেই কারণে তুমি দীঘলীয়া কৰি কথা পাতিব নোৱাৰা। সো ইয়াৰ কাৰণে মই তোমাক উদাহরণ দি পেলাই বুজাও কেনেকৈ টপিক চেঞ্জ কৰিব পাৰি। ধৰা তাই তোমাক কল কৰিখিনি সোধে কি কৰি আছা, তুমি নর্মেলি কেনেকৈ উত্তর দিয়া, এ বহি আছো, ভাত খাই আছো, যি কৰি থাকা আৰু নর্মেল জীৱনত, আৰু সেয়াই উত্তর দিয়া, ঠিক আছে? ইয়াৰ পৰা কি হয়, অলপ সময় চলি যায়, তাৰপিছত আৰু কি টপিক শেষ, আর কি কম, বোর হয়ে যায় তাই, তারপর ফোন রাখি দিয়ে। সো ইয়াত যদি তুমি অলপমান কথাটো মানে ইন্টারেস্টিং করব বিচরা বা কথাটো অলপমান দীঘলীয়ালৈকে নিব বিচরা, তেতিয়ালে ইয়াত অলপমান ট্রিক্স করব লাগিব, মানে অলপমান টপিকটো চেঞ্জ করব লাগিব, উত্তরটো অলপমান ভিন্নভাবে দিব লাগিব। কেনেকে বলা, এটা উদাহরণ দি পেলায় মই তোমাক বুঝাব চেষ্টা করো। সো যদি টপিকটো তুমি অলপমান ইন্টারেস্টিং করব বিচরা, তেতিয়ালে তাই যেনেকে সোধে সিধা সিধি উত্তর তুমি দি নিদিবা। তাই যদি সোধে ভাত খালানে, তুমি যদি কো খালো বা নেখাও, পাছত খাম, ভোক লাগা নাই, এনেকে কলে তুমি সব বরবাদে হয়ে গল। অলপমান ইন্টারেস্টিং যদি করবলগা হয়, তাহলে কি করব লাগিব, তাই যেতিয়া সোধে ভাত খালা, তুমি এনেকে আরামসে কোয়া, সদায় সদায় ভাতকে খাই থাকো, ভাবি আছো আজি তোমার মিঠা মিঠা কথাখিন শুনি পেট ভরিম। সো এইটা যেতাই কবা, অলপমান টপিকটো চেঞ্জ হল, অলপমান ইন্টারেস্টিং হল, তাই অলপমান হাহিব, ছোৱালী যি মানে আচরণ করে আর সেয়াই ওভার একটিং করে থাকিব। সো ইয়ারপরা কি হব, কথাটো অলপমান চেঞ্জ হব, টপিকটো চেঞ্জ হব, অলপমান তাই হাহি থাকিব, বাস আর কি লাগে। এইদরা জাস্ট এক্সাম্পল আছিল তোমাক বুঝাবার কারণে, এনেকুৱা বহুত বহুত সময় তুমি পাই থাকিবা। সো যদি তুমি এই টেকনিকটো ইউজ করবা বিচরা, তেতিয়া ভাল করে এপ্লাই করবা, সাবা তোমালোকৰ কথা বহুত দীঘলীয়া হ'ব, সঁচাই কৰি কৈছোঁ। চোৱা, যিকোনো ছোৱালীৰ সৈতে কথা পাতা, কথাৰ উত্তৰ যদি তুমি ভাল কৰি দিব পাৰা, ছোৱালীক যদি মজা লাগি যায়, সঁচাই কৈছোঁ, তোমাক নেৰে সুদায় নেৰে, তুমি য'তেই নাথাকে কিয় তোমাৰ ওচৰত কল আহিবই, তোমাৰ কলৰ কাৰণে অপেক্ষা কৰি থাকিবই তাই। আজি সুধিব কিহৰ কাৰণে কল কৰা নাই, কিহৰ কাৰণে তোমাৰ ইমান লেট হৈ গ'ল কল কৰোঁতে, যদিহে তুমি ভাল কৰি কথা পাতিব জানা। আৰু যদি নাজানা, তেতিয়াহ'লে একবাৰ প্ৰথমবাৰ কথা পতাৰ পিছত নেক্সট টাইম আৰু চান্সেই নোপোৱা। যিসকলে কৈ থাকে ছোৱালীৰ সৈতে কথা পাতিবৰ কাৰণে মোৰ তাত একো টপিকেই নাই, কেনেকৈ ষ্টাৰ্ট কৰোঁ, কেনেকৈ আৰম্ভ কৰোঁ, একো টপিকেই নাই, তেওঁলোকক মই ক'ব বিচাৰোঁ, ছোৱালীৰ সৈতে কথা পাতিবৰ কাৰণে এনেকুৱা কিবা বুক নাইকা, মানুহে বুক চাই চাই কথা পাতি থাকে, এনেকুৱা নহয়। ছোৱালীৰ সৈতে কথা পাতিবৰ কাৰণে বাছ টেকনিক জানিব লাগে, কথা পাতিবৰ তুমি মানে সেই পাৰ্টটো জানিব লাগিব, কেনেকৈ ছোৱালীৰ লগত কথা পাতিব লাগে, সঁচাই কৰি কৈছোঁ। যদি তুমি জানা সেইটো টেকনিক খেলিবৰ কাৰণে, তে বহুত দীঘলীয়া কথা পাতিব পাৰিবা, সেইটোৰ গেৰাণ্টি মই দি ক'ব পাৰিম। চ' ইয়াৰ পিছত কেতিয়াও কমপ্লেইন এইটো নকৰিবা, ছোৱালীৰ সৈতে কথা পাতিবৰ কাৰণে মোৰ তাত একো টপিক নাই, এইটো কমপ্লেইন কেতিয়াও নকৰিবা, টপিক বনোৱাৰ চেষ্টা কৰা, ঠিক আছে? বনাইখিনিহে কথা পাতিব পাৰিব দীঘলীয়া কৰি। ইমানখিনি কোৱাৰ পিছতো যদি তোমাৰ তাত লাগে তাইৰ সৈতে কথা পাতিবৰ কাৰণে তোমাৰ তাত একো টপিকেই নাই, তেতিয়াহ'লে কিছুমান টপিকৰ কথা মই কৈ দিওঁ, যিকেইটাৰ ওপৰত কথা পাতিলে গোটেই ৰাতি পুৱাই যাব, তথাপিও তোমালোকৰ কথা শেষ নহয়। কি কি টপিককেইটা সোনকালে সোনকালে কৈ দিওঁ, আৰামছে শুনা। সকলোতকৈ প্ৰথম টপিকটো হৈছে, জীৱনত প্ৰথমবাৰ তুমি কেতিয়া প্ৰেমৰ প্ৰস্তাৱ পাইছিলা, কিমান বয়সত পাইছিলা, বা কোনটো ক্লাছত পাইছিলা, সেইটো যিটো সময় কি ক'ম, ইমান ধুনীয়া সময় আছিলে, সেইটো সময় যেতিয়া তোমাৰ সৈতে শ্বেয়াৰ কৰিব, তাইৰ পুৰণা কথাবোৰ মনত পৰিব, যেন এনেকুৱা এটা সময় আছিল, এনেকুৱা এজন ল'ৰাই মোক প্ৰপ'জ কৰিছিল, সেইটো যিটো সময় খুব ইণ্টাৰেষ্ট লৈ পেলাই তাই ক'ব আৰু তুমি আৰামছে শুনি থাকা। চোৱা, যদি তুমি তাইৰ কথাবোৰ ভাল কৰি নুশুনা, তেতিয়াহ'লে কি হ'ব জানা, তাই সিমান এটা মজা নাপাব তোমাৰ সৈতে কথাবোৰ শ্বেয়াৰ কৰি পেলাই। ইয়াৰ কাৰণে তুমি কি কৰিব লাগিব, তুমি ভালকৈ শুনিব লাগিব, ৰেছপঞ্চ কৰিব লাগিব, তাৰপিছত আৰু এটা যিটো কাম কৰিব লাগিব সেইটো হৈছে এইটো টপিকৰ পৰা আৰু এটা টপিকলৈ যাবা। কেনেকৈ, কথা যাতে তোমালোকৰ মাজত শেষ হৈ নাযায়, কি কৰিব লাগিব, যেতিয়া তাই ক'ব নহয় মোৰ লগত অমুকটো হৈছে, তুমি কোৱা আচ্ছা এনেকুৱা হৈছে, তাৰপিছত তুমি নেক্সট টপিকলৈ গুচি যাবা, এনেকৈ সোধা, তাৰপিছত তোমালোকৰ ব্ৰেকআপ কিহৰ কাৰণে হৈছে, আচ্ছা ব্ৰেকআপ আগত কোনে কৰিছিলে, তুমি নে সেইজন মানুহে কৰিছিলে যিজনক তুমি ভাল পোৱা। চ' এনেকৈ তুমি টপিকবোৰ চেঞ্জ কৰিব লাগিব, এটাৰ পিছত আৰু এটাত যাব লাগিব,
লাগিব। এনেকুৱা নহয় মাজৰ পৰা এটাৰ পৰা আৰু এটা জঁপিয়াই গুচি যাবা, তেনেকুৱা কাম নহ'ব। চ' লাইন আছে, লাইনে তুমি কথা পাতি চলি থাকিব লাগিব আৰামছে। চবা তোমালোকৰ কথা ইমান দীঘলীয়া হ'ব আৰু কি ক'ম, আৰে মজাই পাবা কথা পাতিবলৈ, সঁচাই কৰি কৈছোঁ। দ্বিতীয় নম্বৰটো হৈছে তাইৰ পৰা এডভাইচ লোৱা। কিহৰ ওপৰত এডভাইচ ল'বা? ধৰি লোৱা এনেকুৱা তোমাৰ কালি এটা পাৰ্টি আছে য'ত তোমাৰ যাব আছে, ঠিক আছে। এতিয়া তুমি ডিচাইড কৰি পোৱা নাই যেন কোনটো কালাৰৰ কাপোৰ পিন্ধি গ'লে ভাল হ'ব, বা শ্বাৰ্ট পিন্ধি যাম নে টি শ্বাৰ্ট পিন্ধিবা, ব্লেজাৰ পিন্ধি যাম নে কি পিন্ধি যাম, ঠিক আছে। তো যদি তুমি বিচৰা তেতিয়াহ'লে তাইৰ পৰা অলপমান এডভাইচ ল'ব পৰা, তাইৰ মতামত ল'ব পৰা। ইয়াৰ ফায়দা দুটা হ'ব। প্ৰথম নম্বৰ, যেতিয়া তুমি তাইক সুধিবা যেন কোনটো কালাৰ পিন্ধি গ'লে ভাল হ'ব, কোনটো ব্লেক নে ৰেড নে ব্লু কি পিন্ধি গ'লে ভাল হ'ব, ইয়াৰ পৰা দুটা ফায়দা হ'ব। প্ৰথম নম্বৰ ফায়দা হৈছে তাইৰ ফেভৰেট যিটো কালাৰ সেইটোৱে তোমাক ছাজেষ্ট কৰিব যেন অমুক কালাৰ পিন্ধি যোৱা, সেইটো কালাৰ বেছি ধুনীয়া, অমুক তমুক বহুত কিবা কিবি ক'ব, ঠিক আছে। দ্বিতীয় নম্বৰটো হৈছে তোমালোকৰ টপিক বহুত দীঘলীয়া হ'ব আৰু বহুত মজাৰ হ'ব, কি ক'ম আৰু। তাইও খুব ইণ্টাৰেষ্ট লৈ পেলাই শুনিব, মানে কথাটো এনেকুৱা হৈছে এটা গুলী আৰু দুটা চিকাৰ, বাহ ভাই বাহ, আৰু কি লাগে বাছ। চ' চিকাৰ কৰা বহুত হৈ গ'ল, বেছি চিকাৰ কৰিলে কোনে খাব। চ' গাইছ, আজিৰ কাৰণে ইমানখিনি আছিলে। যদিহে ভিডিঅ' চাই পেলাই ভাল লাগিছে তেতিয়া ক'ব নালাগে যাতে লাইক এটা সোনকালে কৰি দিয়া, আৰু যদি এনেকুৱা ভিডিঅ' আৰু চাব বিচৰা তেতিয়াহ'লে তলত থকা যোনটো ৰেড কালাৰ ছাবস্ক্ৰাইব বাটন আছে সেইটো চুই পেলাই বগা কৰি দিয়া, তাৰ লগতে থকা যোনটো ঘণ্টা আছে ঘণ্টাটো চুই পেলাই অল কৰি দিয়া, কি ক'ম আৰু। সেইটো কৰাৰ পিছত ইমান মজা লাগে, সঁচাই কৰি কৈছোঁ, বহুত মটিভেট হৈ যাওঁ। আৰু এই ভিডিঅ'টো যদি তুমি 10 জনৰ সৈতে শ্বেয়াৰ কৰা তেতিয়াহ'লে দুদিনৰ ভিতৰত ভাল এটা সুখবৰ পাবা।